হয়, যোৱাকালি গোৱালপাৰা জিলাৰ শ'লমাৰি কল্যাণপুৰত এক গুলীচালনাৰ ঘটনা সংঘটিত হৈছে আৰু এজন ব্যৱসায়ীলৈ যি লক্ষ্য কৰে দুৰ্বৃত্তৰ গুলীচালনা আৰু অশোক গোয়েল, এই অশোক গোয়েল নিজৰ ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই নিজ গৃহত আহি থকা অৱস্থাত গোৱালপাৰা চহৰৰ যি কল্যাণপুৰ শ'লমাৰিত ইতিমধ্যে এই গুলীচালনা হয় আৰু শূন্য দূৰত্বৰ পৰা গুলীবৰ্ষণ কৰাৰ ফলত অশোক গোয়েল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হয়। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ যি যি নিশাৰ ভাগত যি গুলীবৰ্ষণ হৈছিল, যি শ'লমাৰি কল্যাণপুৰৰ দৃশ্য News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখক, এই পথ আগিয়া গোৱালপাৰা পথ, আৰু এই পথেৰে ইতিমধ্যে অশোক গোয়েলে যি নিজৰ ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই আহি থকা অৱস্থাত যি এল্ট্ৰ বাহনত 30-40 জনীয়া দুৰ্বৃত্তৰ দলে ইয়াতে খাপ পিটি আছিল আৰু খাপ পিটি থাকি অশোক গোয়েলক আগবেটি ধৰাৰ পাছত অশোক গোয়েলৰ থকা লগত থকা যি ধন, এই ধন কাঢ়ি লৈ যোৱাৰ ফলত আৰু দেখা গৈছে যে অশোক গোয়েলক কিন্তু শূন্য দূৰত্বৰ পৰা ইতিমধ্যে যি গুলীবৰ্ষণ কৰে আৰু গুলীবৰ্ষণ কৰাৰ ফলত অশোক গোয়েল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হয়। আৰু অশোক গোয়েলৰ মৃতদেহ ইতিমধ্যে গোৱালপাৰা যি দুখন অসামৰিক চিকিৎসালয় চিকিৎসালয়ত ইতিমধ্যে ৰাখি থোৱা হৈছে। আৰু News18 অসম নৰ্থ ইষ্টৰ হোৱাৰ দৃশ্য এটা দেখুৱাম, আগিয়া গোৱালপাৰা পথ আৰু এই পথেৰে ইতিমধ্যে পলায়ন কৰিছে যি দুৰ্বৃত্তৰ দল, আৰু ক'ব লাগিব যি ঘন জংঘল দেখা গৈছে, ঘন জংঘল এই ইপিনে ইতিমধ্যে যি দুৰ্বৃত্ত যি 4-5 জনীয়া দুৰ্বৃত্তৰ দল, এই দুৰ্বৃত্তৰ দল ইতিমধ্যে পলায়ন কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে। দৃশ্য আমি News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিছোঁ, গোৱালপাৰা জিলাৰ যি আগিয়া গোৱালপাৰা পথৰ যি শ'লমাৰি কল্যাণপুৰ পৰা দেখুৱাই আছোঁ। আৰু নিশাৰ ভাগত ইতিমধ্যে আৰক্ষীয়ে যি দুৰ্বৃত্তসকলক পৰাত্ত কৰিবলৈ ইতিমধ্যে যি তদন্ত অব্যাহত ৰাখিছে, আৰু এই ঠাইতে ইতিমধ্যে নিশাৰ ভাগত যে আৰক্ষীয়ে 7.65 পিষ্টল এটা ইতিমধ্যে উদ্ধাৰ কৰিছে। আৰু দেখুৱাই আছোঁ এতিয়া কি নিশাৰ ভাগত যি সাধাৰণ ব্যৱসায় বুলি ক'ব লাগিব যে অশোক গোয়েল ইতিমধ্যে নিজৰ কাম সম্পূৰ্ণ কৰি পেলাই ইতিমধ্যে নিজ বাহনেৰে আহি থকা অৱস্থাত দেখা গৈছে যে দুৰ্বৃত্তই এনেধৰণে আগবাঢ়ি ধৰি পেলাই যি গুলীবৰ্ষণ কৰিছিল। আৰু দৃশ্য এটা News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম যে স্পীড ব্ৰেকাৰত ইতিমধ্যে অশোক গোয়েলৰ বাহনখন ৰখাইছিল, আৰু যি টায়াৰৰ চিন আমি দেখুৱাম News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাম, এই টায়াৰৰ চিন ইতিমধ্যে ইয়াত দেখিবলৈ পোৱা গৈছে। এই ঠাইতে ইতিমধ্যে যে অশোক গোয়েলৰ বাহনখন ৰখাই পেলাই ইতিমধ্যে যি 4-5 জনীয়া দুৰ্বৃত্ত ইতিমধ্যে যি গুলীবৰ্ষণ কৰাৰ ফলত অশোক গোয়েল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হয়। আৰু এজন সাধাৰণ ব্যৱসায় বুলি ক'ব লাগিব যে অশোক গোয়েল, আৰু তেখেতে ইতিমধ্যে নিজৰ ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই তেখেতে যে নিজ ঘৰ অভিমুখে আহি থকা অৱস্থাত দেখা গৈছে যে নিশাৰ ভাগত এনেধৰণৰ যি ঘটনা সংঘটিত হৈছে। আৰু এইটো প্ৰথম কথা নহয়, এই অঞ্চলতে বিভিন্ন ধৰণৰ ইতিমধ্যে চুৰি ডকাইতি কাণ্ড সংঘটিত হৈ থাকে, কিন্তু আৰক্ষীয়ে এই ঠাইখিনিত যেনেকুৱা ধৰণৰ নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কিন্তু তেনেকুৱা ধৰণৰ কোনো নিৰাপত্তা ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে দেখা গৈছে যোৱাকালিও এনেধৰণৰ যি গুলীবৰ্ষণৰ ঘটনা সংঘটিত হৈছিল। এজন সাধাৰণ ব্যৱসায়ী এনেধৰণৰ আগবাঢ়ি ধৰি পেলাই দেখিবলৈ পোৱা গৈছে যি শূন্য দূৰত্বৰ পৰা গুলীচালনা কৰাৰ ফলত যি অশোক গোয়েল নামৰ যি সাধাৰণ ব্যৱসায়ীজনৰ ইতিমধ্যে মৃত্যুমুখত কৰিবলগীয়া হৈছে। আৰু এই অশোক গোয়েলক মৃত্যুক লৈ পেলাই সমগ্ৰ গোৱালপাৰা চহৰতে এক চাঞ্চল্য বিৰাজ কৰিছে আৰু ফকৰ চাপ পৰিছে, কিয়নো এজন সাধাৰণ ব্যৱসায়ী বুলি ক'ব লাগিব তেখেতে ইতিমধ্যে যি ব্যৱসায় কাম সম্পূৰ্ণ কৰি পেলাই তেখেতৰ যি ধন, এই ধন লৈ পেলাই তেখেতৰ লগত যি তেখেতৰ পুত্ৰ আৰু তেখেতৰ যি ড্ৰাইভাৰ, এই ড্ৰাইভাৰক লৈ পেলাই নিজ বাহনেৰে আহি থকা অৱস্থাত যি এখন এল্ট্ৰ বাহন ইতিমধ্যে 4-5 জনীয়া যি দুৰ্বৃত্ত দল ইতিমধ্যে খাপ পিটি আছিল, আৰু এই খাপ পিটি থকা দুৰ্বৃত্ত দলটোৱে অশোক গোয়েলৰ বাহনখন যেতিয়া আহিছিল আৰু অহাৰ ফলত যে অশোক গোয়েলৰ বাহনখন ইতিমধ্যে আগবাঢ়ি ধৰি পেলাই অশোক গোয়েলক ইতিমধ্যে যি শূন্য দূৰত্বৰ পৰা ইতিমধ্যে গুলীবৰ্ষণ কৰাৰ ফলত দেখা গৈছে অশোক গোয়েল ইতিমধ্যে মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে। আৰু ইতিমধ্যে যে অশোক গোয়েলৰ মৃতদেহ যি গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয় যি মৰগত ইতিমধ্যে ৰাখি থোৱা হৈছে, কিন্তু আৰক্ষীয়ে কিন্তু এতিয়ালৈকে এই দুৰ্বৃত্ত দল বা কোনে কি কাৰণত ইতিমধ্যে গুলীবৰ্ষণ কৰি পেলাই যে অশোক গোয়েলক ইতিমধ্যে মৃত্যু হ'ব লগা হ'ল, সেই আৰক্ষীয়ে কিন্তু এতিয়ালৈকে কিন্তু পুৰ দুৰ্বৃত্ত এজনক ইতিমধ্যে ধৰিবলৈ সক্ষম হোৱা নাই। আৰু এই নিশাৰ ভাগত কিন্তু আৰক্ষীয়ে তদন্ত কৰি পেলাই দেখিবলৈ পোৱা গৈছে 7.65 এটা পিষ্টল ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আৰু আমি দৃশ্য দেখুৱাই আছোঁ ইতিমধ্যে News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ, ঘন জংঘল ক'ব লাগিব যে আজিয়া গোৱালপাৰা পথ, আৰু এই পথতে ইতিমধ্যে যোৱাকালি যে সংঘটিত হৈছে যে গুলীচালনাৰ ঘটনা, আৰু এই গুলীচালনাৰ ঘটনাৰ ফলত ইতিমধ্যে যে অশোক গোয়েল ইতিমধ্যে সাধাৰণ ব্যৱসায়ী এজন অশোক গোয়েল ইতিমধ্যে নিহত হ'ব লগা হয়। আৰু এই আজিয়া গোৱালপাৰা পথত যি পথ, এই পথৰ পৰা আমি দৃশ্য দেখুৱাম, এই এটা লুংলুঙীয়া পথ দেখুৱাম, ঘন জংঘল বুলি ক'ব লাগিব। এই ঠাইতে ইতিমধ্যে যে গুলীবৰ্ষণ হৈছিল, আৰু আমি দেখুৱালোঁ যে এটা স্পীড ব্ৰেকাৰ ইতিমধ্যে অশোক গোয়েলৰ বাহনখন ইতিমধ্যে ৰখাইছিল। আৰু ক'ব লাগিব যে চকাৰ ইতিমধ্যে যি চিন আমি এতিয়া News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখিলোঁ, চকাৰ চিন কিন্তু এতিয়ালৈকে দেখিবলৈ পোৱা গৈছে। সেই ঠাইতে দেখিবলৈ পোৱা গৈছে যে অশোক গোয়েলক ইতিমধ্যে বাহনখন ৰখাই পেলাই ইতিমধ্যে অশোক গোয়েলৰ লগত থকা যি ধন, এই ধন কাঢ়ি লৈ যায়। আৰু সেই শূন্য দূৰত্বৰ পৰা ইতিমধ্যে অশোক গোয়েলক ইতিমধ্যে গুলীবৰ্ষণ কৰাৰ ফলত কিন্তু অশোক গোয়েল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হৈছে। আৰু অশোক গোয়েলৰ মৃতদেহ ইতিমধ্যে গোৱালপাৰা দুখন অসামৰিক চিকিৎসালয়ত ইতিমধ্যে ৰাখি থোৱা হৈছে।
আর কিছু সময় পাছত ইতিমধ্যে অশোক গোয়ালর যে মরণোত্তর পরীক্ষার পাছত যে পরিয়ালের লোক সমজাই দিয়া হব যে অশোক গোয়ালর যে মৃতদেহ আর অশোক গোয়ালর মৃত্যুক লো পেলায় সমগ্র গোয়ালপাড়া শহরতে চাঞ্চল্য বিরাজ করেছে। নিশার ভাগত দেখবলে পাওয়া গেছিল যে গোয়ালপাড়া দুখন অসামরিক চিকিৎসালয় ইতিমধ্যে অশোক গোয়ালর পরিয়ালের লোক আই ভিড় করা পরিলক্ষিত হয়েছে আর কান্দনত ভাগি পড়েছে সকলে। কিন্তু এজন সাধারণ ব্যবসায় বলে কব লাগবে অশোক গোয়াল, আর অশোক গোয়াল ইতিমধ্যে সকলের লগত ভাল ভাল আছিল বলে যে পরিয়ালের লোকে জানাইছিল আমি আমি দেখুয়ে আছো যে গোয়ালপাড়া শহর আগিয়া শলমারি পথৰ পৰা দেখুৱাই আছো। এই ঠাইতে ইতিমধ্যে সংঘটিত হৈছে যে গুলীবৰ্ষণৰ ঘটনা। আৰু চাৰিবাৰজনীয়া যে দুৰ্বৃত্তৰ দলে এল্ট' বাহনেৰে আহি পেলাই অশোক গোৱেলক যি শূন্য দূৰত্বৰ পৰা ইতিমধ্যে মূৰত গুলিওৱাৰ ফলত অশোক গোৱেল ইতিমধ্যে থিতাতে নিহত হ'ব লগা হৈছে। আৰু এই ইটোৱে প্ৰথম ঘটনা নহয়, এই অঞ্চলত বিভিন্ন সময়ত বিভিন্ন ইতিমধ্যে চুৰি ডকাইতিৰ ঘটনা সংঘটিত হয়। কিন্তু আৰক্ষীয়ে যেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল তেনেকুৱা ধৰণৰ কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত পুনৰবাৰ দেখা গৈছে যোৱাকালি এনেধৰণৰ যি গুলীবৰ্ষণৰ ফলত ইতিমধ্যে এজন ব্যৱসায়ী সাধাৰণ ব্যৱসায়ী ইতিমধ্যে মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে। মই পুনৰ কৈছোঁ এখন যে যোৱাকালি ইতিমধ্যে গোৱালপাৰা চহৰৰ যে শ'লমাৰী অঞ্চলত এই অঞ্চলতে দেখিবলৈ পোৱা গৈছে যে এজন সাধাৰণ ব্যৱসায়ী অশোক গোৱেলক যে চাৰি পাঁচজনীয়া যি দুৰ্বৃত্ত দলে ইতিমধ্যে যে এল্ট' বাহনেৰে আগুচি ধৰি পেলাই ইতিমধ্যে সৈন্য দূৰত্বৰ পৰা গুলীবৰ্ষণ কৰাৰ ফলত অশোক গোৱেল ইতিমধ্যে মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে। আৰু আৰক্ষীয়ে কিন্তু নিশাৰ পৰা এই দুৰ্বৃত্তৰ দলটোক ইতিমধ্যে কৰাত্ত কৰিবলৈ ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে। যদিও এতিয়ালৈকে কিন্তু এই দুৰ্বৃত্তৰ দলটোক ইতিমধ্যে এজনকো কিন্তু ধৰিবলৈ সক্ষম হোৱা নাই। আৰু নিশাৰ ভাগত আৰক্ষীয়ে এই ঘটনাস্থলীৰ পৰা এটা 7.565 এটা পিষ্টল ইতিমধ্যে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। হয়।